কঠিন সময়ে কন্দুৱাইছিল, হতাশাত ভুগিছিল, দেশদ্রোহী হওয়ার অভিযোগ উঠিছিল। কিন্তু আজি বিশ্বৰ সন্মুখত প্রমাণ করিলে নিজৰ দেশক কিমান ভাল পায় মহম্মদ স্বামীয়ে। মহম্মদ স্বামীয়ে প্রমাণ করিলে তেওঁৰ বিৰুদ্ধে পত্নীয়ে যে মেটচ ফিক্সিংৰ গুৰুতৰ অভিযোগ তৰিছিল সেয়া সকলো মিছা আছিল। যি খেলৰ প্ৰতি মহম্মদ স্বামীৰ পিতৃৰ শ্ৰদ্ধা আছিল, যি খেলৰ বাবে দুখীয়া সন্তানক কঠোৰ পৰিশ্ৰম কৰিবলৈ শিকাইছিল, সেই সন্তানে কেইটামান টকাৰ বাবে দেশক বিক্ৰী কৰিব যে নোৱাৰে সত্য প্ৰমাণিত হৈছিল। দেশদ্ৰোহীৰ অপৰাধত 2013 চনত ক্ৰিকেট কেৰিয়াৰ আৰম্ভ কৰা স্বামীৰ কেৰিয়াৰ ডুবুডুবু হৈছিল। এনে সময়ো আহিছিল যে স্বামীয়ে ভুল পথ বাছি ল'ব বুলি শংকাত ভোগা পৰিয়ালে কোঠাৰ বাহিৰত উৰে নিশা পহৰা দিবলগীয়া হৈছিল। সময়ে যদি কেতিয়াবা সকলো গাঢ়িও নিয়ে, সময়ে সময়ত আকৌ সুতেমূলে সকলো ঘূৰাইও দিয়ে। আৰু সেয়াই হ'ল মহম্মদ স্বামীৰ লগত। খেতিয়ক পিতৃৰ ক্ৰিকেটৰ সপোন পূৰণ কৰা মহম্মদ স্বামী আজি বিশ্বজুৰি অভিলেখ গঢ়িলে। দুৰ্দান্ত প্ৰদৰ্শনেৰে কেইবাটাও ৰেকৰ্ড গঢ়া মহম্মদ স্বামীয়ে বিশ্বকাপত সৰ্বাধিক 50টা উইকেট দখল কৰা প্ৰথমগৰাকী ভাৰতীয় হৈ পৰিল। দ্ৰুতবেগী বলাৰ স্বামী আজি দেশৰ ৰিয়েল হিৰো। ক্ৰিকেটৰ ভগৱানেও তেওঁক আজি প্ৰশংসা কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও পঞ্চমুখ মহম্মদ স্বামীৰ দুৰ্দান্ত প্ৰদৰ্শনক লৈ। বিশ্বত চমক সৃষ্টি কৰা মহম্মদ স্বামীক লৈ চৌদিশে কেৱল জয়গান ভাৰতীয়ৰ। দ্ৰুতবেগী স্বামী আজি দেশৰ ৰিয়েল হিৰো। নিউজ ডেস্ক, টাইম 8।